সংবাদ মাধ্যমত এক তথ্য প্রকাশ পাইছে। এবার চর্চাত এগৰাকী মুসলমান মহিলা, কিয়নো মুসলমান মহিলাগৰাকীয়ে নির্মাণ কৰিছে 21 ফুট 6 ইঞ্চির এটা বিশেষ বাহি, আর এই বাহিটো নির্মাণ কৰি এতিয়া সামাজিক মাধ্যমত ভাইরাল হৈ পৰিছে। মুসলমান মহিলাগৰাকীৰ নাম হৈছে হিনা পারবিন, আর হিনা পারবিন বর্তমান ভাইরাল হৈ পৰিছে 21 ফুট 6 ইঞ্চির এটা বাহি নির্মাণ কৰি, আর রামলীলার বাবে বিশেষকৈ এই বাহিটো নির্মাণ কৰা বুলি তথ্য প্রকাশ পাইছে রাষ্ট্রীয় সংবাদ মাধ্যমত। আমি এই তথ্য আপনার দিবলৈ চেষ্টা কৰিছো, এটা বিশেষ খবর লৈ অহাৰ চেষ্টা কৰিছো। এইবাৰ চৰ্চাত এগৰাকী মুসলমান মহিলা, আর মুসলমান মহিলাগৰাকীৰ যি প্ৰতিভা, সেই প্ৰতিভা এতিয়া চৰ্চাত। এগৰাকী মুসলমান মহিলাই বনাইছে বিশ্বৰ ভিতৰত আটাইতকৈ দীঘল বাহিটো বনাইছে। 21 ফুট 6 ইঞ্চির বাহি নির্মাণ কৰিছে হিনা পারবিন নামৰ এগৰাকী মুসলমান মহিলাই। রামলীলাৰ বাবে এই বিশেষ বাহিটো বনাইছে হিনা পারবিন নামৰ মহিলাগৰাকীয়ে। রামলীলাৰ বাবে এই বিশেষ বাহিটো বনোৱা বুলি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত তথ্য প্ৰকাশ পাইছে। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। উত্তৰ প্ৰদেশৰ পিলিভিত বাহি নিৰ্মাণ কৰি ভাইৰেল হৈ পৰিছে হিনা পারবিন, আৰু এইবাৰ চৰ্চাত মহিলাগৰাকী। যিহেতু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ পাইছে, কেইবাটাও সংবাদ মাধ্যমৰ তৰফৰ পৰা এই খবৰটো পোৱা গৈছে, আৰু সেই খবৰ অনুযায়ী আমি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। এগৰাকী মুছলমান মহিলা এইবাৰ চৰ্চাত আছে। আমি আপোনালোকক মুছলমান মহিলাগৰাকীৰ আলোকচিত্ৰ আছে, সেয়া আলোকচিত্ৰ দেখুৱাবলৈ চেষ্টা কৰিম, আৰু কোনকেইটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে এই তথ্য প্ৰকাশ কৰিছে সেই তথ্যও আমি দিবলৈ আপোনালোকক চেষ্টা কৰিম। ইণ্ডিয়া টাইমছে এই তথ্য প্ৰকাশ কৰিছে যে এইবাৰ মুছলমান মহিলা এগৰাকীয়ে বনাইছে 21 ফুট 6 ইঞ্চিৰ এটা বিশেষ বাহি। দ্য টাইমছ অফ ইণ্ডিয়াই এই তথ্য প্ৰকাশ কৰিছে, এবিপিয়ে এই তথ্য প্ৰকাশ কৰিছে, লগতে জি নিউজে এই তথ্য প্ৰকাশ কৰিছে, কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই তথ্যটো। এইগৰাকী মুছলমান মহিলাই এইবাৰ এটা বাহি বনাইছে 21 ফুট 6 ইঞ্চিৰ এই বাহিটো বনাইছে ৰামলীলাৰ বাবে। যিহেতু ৰাম মন্দিৰ প্ৰতিষ্ঠাক লৈ এতিয়া প্ৰস্তুতি আৰম্ভ হৈছে, যিহেতু 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা পাব ৰাম মন্দিৰে, আৰু তাৰ পাছতে এতিয়া সকলোৱে ব্যাপক প্ৰস্তুতি চলোৱা আৰম্ভ হৈছে। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি ব্যাপক প্ৰস্তুতি। 22 জানুৱাৰীৰ দিনটোত যিহেতু প্ৰাণ প্ৰতিষ্ঠা পাব, তাৰ বাবেই ৰামলীলাত দিবলৈ এটা বিশেষ বাহি নিৰ্মাণ কৰি উলিয়াইছে মুছলমান মহিলা হিনা পারবিনে। আৰু এই বিশেষ বাহিটো হিনা পারবিনে দীর্ঘদিন ধরে নির্মাণ করা বলে তথ্য প্রকাশ পাইছে। বহু কষ্ট জড়িত হয়ে আছে এই বিশেষ বাহিটো নির্মাণ করা সময়খিনিত তেওঁ কৈছে। আর যেহেতু উত্তর প্রদেশের এই মহিলাগৰাকীয়ে, আৰু তাৰ পাছতে এতিয়া চর্চাত মহিলাগৰাকী, সামাজিক মাধ্যমত যথেষ্ট ভাইরাল হৈ পৰিছে। আৰু বাহিৰ উত্তৰ প্ৰদেশৰ যি পিলিভিতৰ লগত শতিকা পুৰণি সম্পৰ্ক আছে, শ শ বছৰ আগতে চুফী সাধু চুফান চাহে পিলিভিতত বাহি শিপিনী প্ৰতিষ্ঠা কৰিছিল, আৰু তেতিয়াৰ পৰা এই ব্যৱসায় তাত চলি আছে। কেইবাগৰাকীও মহিলাক এই দায়িত্ব দিয়া হৈছিল, আৰু তাৰ ভিতৰত এগৰাকী মহিলা, যিগৰাকী মুছলমান মহিলাই 21 ফুট 6 ইঞ্চিৰ এটা বাহি বনাইছে ৰামলীলাৰ বাবে, আৰু তাৰ পাছতে এতিয়া চৰ্চাত আছে এই মহিলাগৰাকী। আলোকচিত্ৰ আছে, আমি সেই আলোকচিত্ৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যিহেতু এইবাৰ 21 ফুট 6 ইঞ্চিৰ এটা বাহি বনাই বিশ্ব ৰেকৰ্ড গঢ়িছে বুলি ক'ব লাগিব। বিশ্বৰ আটাইতকৈ দীঘল বাহিটো এই মহিলাগৰাকীয়ে, হিনা পারবিন নামৰ এই মহিলাগৰাকীয়ে নিৰ্মাণ কৰিছে বুলি তথ্য প্ৰকাশ পাইছে। আৰু হিনা পারবিনে অযোধ্যা চহৰত অনুদান দিব বুলি, অযোধ্যা চহৰত তেওঁ আচলতে ৰাম মন্দিৰ প্ৰতিষ্ঠাক লৈ যি ব্যাপক প্ৰস্তুতি চলি আছে, তাৰ মাজতে এই বাহিটো তাত দান কৰিব বুলি হিনা পারবিনে কৈছে। আৰু এই আলোকচিত্ৰ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু বহু কষ্ট আছে বুলি কৈছে। বাহিটো বনোৱা সময়খিনিত বহু লোকে মোক সহায়ো কৰিছে বুলি তেওঁ কৈছে, আৰু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত লিপিবদ্ধ কৰা হৈছে এই বাহিটো নাম, আৰু এইটোৱে আছিল সেই সময়ৰ আটাইতকৈ দীঘল বাহি। 21 ফুট 6 ইঞ্চিৰ এটা বাহি নিৰ্মাণ কৰা হৈছে, যিটো বিশ্বৰ আটাইতকৈ দীঘল বাহি। হিনা পারবিন নামৰ মহিলাগৰাকীয়ে এই বাহিটো নিৰ্মাণ কৰিছে, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ পাইছে।